দেউতা ডক্টৰক দেখুৱাই এতিয়া মনটো ভাল লাগিলে না আপোনাৰ বৰ পাতল পাতল লাগিল কিন্তু তোমাৰ এই দৰৱ পাতি কিনোতে বহুত পইচা গ'ল পইচাৰ কথা আপুনি বাদ দিয়ক আপুনি মোক নিজৰ ছোৱালী বুলি মানে নহয় গতিকে এয়া দেউতাকৰ প্ৰতি ছোৱালীৰ কৰ্তব্য ৰ'ব মই কেব বুক কৰোঁ নে কি ৰ'বা এটা কাম কৰোঁ এই ঘৰলৈ যোৱাৰ আগতে কাপোৰৰ দোকানত সোমাই যাম পৰহি শাহুমাৰ জন্মদিন নহয় এইটোহে জোশ বা এইটো বয়সতো যে আপুনি মাক বাৰ্থডে গিফ্ট দিবলৈ পাহৰা আপুনি বনীকো শিকাবচোন মোক গিফ্ট দিয়াটো বাদেই মোৰ বাৰ্থডেও কেইদিনমান পিছত পাহৰিব মই থকালৈকে তাক পাহৰিব নিদিওঁ তুমি নিশ্চিন্ত থাকা এতিয়া তুমি কেব বুক কৰা জো হুকুম দেতা ৰ'ব পিছে কাপোৰৰ ভিজিটটোৰ বিষয়ে মায়ে জানে নে নাজানে একদম নাজানে তুমি কিন্তু আগতীয়াকৈ নকবা মায়েতো মোৰ লগতে আহিব খুজিছিল মইহে মানা কৰিলো বোলো তুমি যাব নালাগে মই আৰু বোৱাৰী যাম নহয় দেউতা এইষাৰ কথা কৈ আপুনি বৰ ভাল কাম কৰিলে দেই ইমান দিনে মোক মায়ে পুত্ৰহৰণ ভাওনাৰ সৃষ্টিকৰ্তা বুলি আখ্যা দিছিল এতিয়া আকৌ শহুৰ হৰণৰ ৰচক বুলি ক'ব বাপৰে বাপ তুমি হৈছে আৰু 5 মিনিট কি আৰু 5 মিনিট মানে 5 মিনিট হাঁহিয়ে দেখিব লাগিব মই গাড়ীখন 5 মিনিটত আহিব বুলি কৈছো আপোনাক আহিবলৈ দিয়া নাই তুমি এটা কথা কৈছিলা না মোক কি কৈছিলা শহুৰ হৰণ তুমি একদম মানুহ মাৰিবা তুমি একদম মানুহ মাৰিবা বুজিছা একদম মানুহ মাৰিবা ৰৈ থাকিব নালাগে আপুনি মাৰ কাৰণে গিফ্ট কিনিছে ঠিকে আছে কিন্তু মোক কিয় গিফ্ট দিব লাগে মই বেয়া পাইছো দেই তুমি বেয়া নাপাবা বুজিছা তোমাৰ বিয়াৰ পিছৰ পৰা তোমাক এতিয়ালৈকে একো দিয়া নহয় এয়া গিফ্ট নহয় এয়া মোৰ মৰম তোমালৈ আজি মন গ'ল সেইকাৰণে দিলো বোলা এতিয়া বনিয়ে মোক আপোনাৰ পৰা এইবোৰ লোৱা বুলি শুনিলে মোক গালিহে পাৰিব সি তোমাক গালি দিবলৈ কোন হে সি কিবা যদি কয় তুমি মোক কৈ দিবা হ'ব হ'ব আচ্ছা তুমি এটা কাম কৰিবা এই মাৰৰ কাপোৰযোৰ তুমি লুকুৱাই ৰাখিবা একদম মাৰৰ বাৰ্থডে দিনাহে উলিয়াই দিবা দেই হ'ব দিয়ক তুমি কিন্তু কাপোৰযোৰ একদম সাৱধানে ৰাখিবা হ'ব তুমি কি ভাবা কোৱাচোন মায়ে পচন্দ কৰিবনে নাই সেইটোহে কোৱাটো দিগদাৰ মায়ে আকৌ বিদিবা আৰু নিজৰ পচন্দৰ বাহিৰে বেলেগৰ পচন্দই নকৰে নহয় নহ'লেও নাই দিয়া মই কিন্তু আকৌ ৰিটাৰ্ণ দিব নোৱাৰো পচন্দ নহ'লে নিজে ঘূৰাই নিব বাছ হ'ব এতিয়া কেব বাটা মাতিলো আহি আছে দেউতা আপুনি মাৰ পচন্দক লৈ টেনচন নল'ব মায়ে আপোনাক যেতিয়া পচন্দ কৰিছে আপুনি দিয়া কাপোৰযোৰ কিয় পচন্দ নকৰিব কৰিব একদম পচন্দ কৰিব